হেল্ল' ষ্টুডেণ্টসকল, এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। 17 তাৰিখে যিটো পৰীক্ষা হ'ব সমাজ বিজ্ঞানৰ মেট্ৰিক পৰীক্ষা 2020 চনৰ, সমাজ বিজ্ঞানৰ যিটো পৰীক্ষা অনুষ্ঠিত কৰা হ'ব 17 তাৰিখে, তো সেই পৰীক্ষাত মানে সমাজ বিজ্ঞানৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, যিখিনি 17 তাৰিখে বা সমাজ বিজ্ঞানৰ দিনে আহিব পাৰে। এইখিনি কুৱেশ্যন তোমালোকে চাই থবা, বহুত ইম্পৰ্টেণ্ট। এইখিনি কুৱেশ্যন প্ৰায় আহিব, কাৰণ সমাজ বিজ্ঞান ছাবজেক্টটো তোমালোকে জানাই কিমান টান। যদি যিসকলে পাৰে সেইসকলৰ কাৰণে ভালেই, যিসকলে নোৱাৰে সেইসকলৰ কাৰণে বহুত টান। তাত কিছুমান লং কুৱেশ্যন বহুত আহে, তো সেইবাবে সমাজ বিজ্ঞান ছাবজেক্টটোত পাছ কৰিবৰ কাৰণে এটা এটা মাৰ্ক বহুত ইম্পৰ্টেণ্ট, মানে 1 নম্বৰীয়া হওক 2 নম্বৰীয়া হওক বহুত ইম্পৰ্টেণ্ট। চ' সেইবাবে আজি মই কিছুমান 1 নম্বৰীয়া কুৱেশ্যন লৈ আহিছোঁ, যিখিনি তোমালোকে পেপাৰখন পোৱাৰ প্ৰথমতেই তোমালোকে যিখিনি কুৱেশ্যন পোৱা মাল্টিপল চইচ টাইপ, তো সেইখিনি কিছুমান এক্সাম্পল লৈ আহিছোঁ, যিখিনি তোমালোকে চাই যাবা যেতিয়া 17 তাৰিখে পৰীক্ষা দিবলৈ যাবা। এইখিনি বহুত ইম্পৰ্টেণ্ট, চাই যাবা। যদি আহি যায় তোমালোকে এইখিনি সম্পূৰ্ণখিনি কৰিব পাৰিবা, ঠিক আছে? তো বহুত চান্স আছে এইখিনি অহাৰ। তো ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' প্ৰথমটো কুৱেশ্যন হৈছে, 1906 চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিল? ইয়াত মই আনচাৰখিনি নাই কোৱা, তোমালোকে আনচাৰখিনি নিজে চাই ল'বা, ঠিক আছে? আৰু যদি নোৱাৰা তেন্তে কমেণ্ট কৰি দিবা, আনচাৰটো দিবলৈ চেষ্টা কৰিম, বা যিজনে পাৰে সেইসকলে ৰিপ্লাই কৰি দিব, ঠিক আছে? তো ইয়াৰ অপশ্যনখিনি চোৱা, প্ৰথমটো হৈছে লৰ্ড মিণ্টো, দ্বিতীয়টো হৈছে লৰ্ড কাৰ্জন, আৰু তৃতীয়টো হৈছে লৰ্ড কৰ্ণাৱলিছ, আৰু চতুৰ্থটো লৰ্ড ৰিপন। তো শুদ্ধ আনচাৰটো তোমালোকে বাছি ল'বা। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ কোনটো অনবীকৰণ সম্পদ, পানী, সূৰ্যৰ ৰশ্মি, গছ গছনি আৰু প্ৰাকৃতিক গেছ, কোনটো অনবীকৰণযোগ্য সম্পদ? ইয়াত তোমালোকে গম পাইছাই অনবীকৰণ কোনটো হ'ব, যে প্ৰাকৃতিক গেছটো হ'ব অনবীকৰণযোগ্য সম্পদ। নেক্সট কুৱেশ্যনটো হৈছে, কোনখন সাগৰে এছিয়া আৰু আফ্ৰিকা মহাদেশক পৃথক কৰিছে? প্ৰথম অপশ্যনটো হৈছে ভূমধ্য সাগৰে, দ্বিতীয়টো অপশ্যন হৈছে লোহিত সাগৰে, কাস্পিয়ান সাগৰে, আৰু লাষ্ট অপশ্যনটো হৈছে আৰৱ সাগৰে। যোনটো শুদ্ধ হ'ব তোমালোকে বাবা। নেক্সটটো হৈছে, আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ মুঠ সংখ্যা হ'ল 11, 15, 9, 5। শুদ্ধ আনচাৰটো তোমালোকে বাছি ল'বা, ঠিক আছে? নেক্সটটো হৈছে, কাৰ কাৰ্যকালত বংগ বিভাজন কাৰ্যকৰী হৈছিল? লৰ্ড মাউণ্টবেটেন, লৰ্ড উইলিয়াম বেণ্টিং, আৰু লৰ্ড ডেলহাউচি, আৰু লৰ্ড কাৰ্জন। কাৰ কাৰ্যকালত হৈছিল তোমালোকে চাই ল'বা, ঠিক আছে? নেক্সটটো হৈছে, ভাৰতৰ ৰাষ্ট্ৰপতিয়ে উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়ে, কাক নিযুক্তি দিয়ে? ৰাজ্যসমূহৰ এজন মুখ্যমন্ত্ৰীক, উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ এজন ৰাজ্যপালক, ৰাজ্যসমূহৰ এজন বিত্তমন্ত্ৰীক, ৰাজ্যসমূহৰ এজন মুখ্য সচিবক। তো কাক নিযুক্তি দিয়ে তোমালোকে চাই ল'বা। নেক্সট কুৱেশ্যনটো হৈছে, তলৰ সম্পদসমূহৰ কোনবিধ অজীৱীয়, মানে জীৱিত নহয় বা মানে জীয়াই নাথাকে তেনেকুৱা ধৰণৰ? তো ইয়াত আনচাৰটো হ'ব বায়ু, বায়ু অজীৱীয় নহয়, ঠিক আছে? তো নেক্সট কুৱেশ্যনটো হৈছে, গুৱাহাটী আৰু শ্বিলং সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথটো হ'ল 52 নং ৰাষ্ট্ৰীয় ঘাইপথ, 40 নং ৰাষ্ট্ৰীয় ঘাইপথ, 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, আৰু 31 নং ৰাষ্ট্ৰীয় ঘাইপথ। শুদ্ধ আনচাৰটো তোমালোকে চাই ল'বা। তাৰপিছত নেক্সটটো হৈছে, 1770 চনত ভাৰতত প্ৰথমে তলত দিয়া কোনটো বেংক স্থাপন কৰা হৈছিল? ভাৰতীয় ৰিজাৰ্ভ বেংক, বেংক অৱ হিন্দুস্তান, ভাৰতীয় ঔদ্যোগিক বিকাশ বেংক, আৰু ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ বিকাশ বেংক। শুদ্ধ আনচাৰটো তোমালোকে চাই ল'বা, ঠিক আছে? এতিয়া আহিছোঁ নেক্সটটোলৈ, কোনটো দিন বিশ্ব মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়? 24 অক্টোবৰ, 27 ছেপ্টেম্বৰ, 5 জুন, আৰু 10 ডিচেম্বৰ। চ' কোনটো হ'ব তোমালোকে চাই ল'বা, ঠিক আছে? এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ, কোনটো আন্দোলনৰ সময়ছোৱাত গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগানটো দিছিল, ঠিক আছে? মানে কোনটো সময়ত গান্ধীজীয়ে কৈছিল কৰিম নহ'লে মৰিম? তো সেই শ্লোগানটো কেতিয়া দিছিল? ইয়াত লিখা আছে, আইনামান্য আন্দোলন, অসহযোগ আন্দোলন, ভাৰতীয় আন্দোলন, আৰু শেষৰ অপশ্যনটো হৈছে খিলাফত আন্দোলন। তো কোনটো শুদ্ধ আনচাৰ হ'ব তোমালোকে চাই ল'বা। নেক্সট কুৱেশ্যনটো হৈছে, মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচিকাটত ওলোমোৱা হৈছিল? জীউৰাম ঢুলীয়া বৰুৱাক, পিয়লি বৰুৱাক, কুমধৰ কোঁৱৰক, আৰু দ্যুতিৰাম বৰুৱাক। তো কাক ফাঁচিকাটত ওলোমোৱা হৈছিল মণিৰাম দেৱানৰ লগত তোমালোকে চাই ল'বা। তো এতিয়া নেক্সট কুৱেশ্যনটো হৈছে, আছাম এছ'চিয়েশ্যনৰ প্ৰথমখন অধিৱেশন 1905 চনত ক'ত অনুষ্ঠিত কৰা হৈছিল?
শিৱসাগৰত নে যোৰহাটত নে ডিব্ৰুগড়ত নে গোলাঘাটত, তো চাই ল'বা তোমালোকে। নেক্সটটো হৈছে কুঁহিয়াৰৰ পৰা গুড় তৈয়াৰ কৰা কৌশল ভাৰতীয় সভ্যতা সংস্কৃতিলৈ আগবঢ়োৱা অৱদানসমূহৰ ভিতৰত এবিধ অৱদান অষ্ট্ৰিকসকলৰ, নিগ্ৰোসকলৰ, দ্ৰাবিড়সকলৰ আৰু মংগোলীয়সকলৰ। চ' ডান্সাৰটো তোমালোকে চাই ল'বা। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো মানৱ সৃষ্ট সম্পদ, কোনোৱে মানুহে সৃষ্ট কৰা কোনটো সম্পদ? আনচাৰখিনি দিয়া আছে অৰণ্য, জলসঞ্চন, নদ নদী আৰু খনিজ তেল। কোনটোৱে মানুহে সৃষ্টি কৰিছে? জলসিঞ্চন। তো এতিয়া নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ, এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয় মেৰু অঞ্চলত, অৰণ্য অঞ্চলত, ঔদ্যোগিক অঞ্চলত আৰু ঘাঁহনি অঞ্চলত। কোনটো অঞ্চলত এচিড বৰষুণ হয় তোমালোকে লিখি ল'বা। তো মই আনচাৰটো কৈ দিছোঁ মেৰু অঞ্চলত, তোমালোকে কিতাপত চাই ল'বা, ঠিক আছে। নেক্সট কুৱেশ্যনটো হৈছে প্ৰাকৃতিকভাৱে ইউৰোপ মহাদেশক এছিয়া মহাদেশৰ পৰা পৃথক কৰি ৰাখিছে কাৰাকোৰাম পৰ্বতমালা আৰু কৃষ্ণসাগৰে, হিমালয় পৰ্বতমালা আৰু আমুৰ নদীয়ে, উৰাল পৰ্বতমালা আৰু উৰাল নদীয়ে। তো শুদ্ধ আনচাৰটো তোমালোকে চাই ল'বা। নেক্সট কুৱেশ্যনটো হৈছে বৰ্তমান অসমত কাজিৰঙাকে ধৰি মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা হ'ল 2খন, 5খন, 20খন আৰু 6খন। চ' শুদ্ধ আনচাৰটো চাই ল'বা। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ, ভাৰতৰ সংবিধানৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিল? ডক্টৰ বি আৰ আম্বেদকাৰে, এন গোপালস্বামীয়ে, ডক্টৰ সচিদানন্দ সিনহাই, সৈয়দ মহম্মদ সাদুল্লাই। চ' কোনটো শুদ্ধ আনচাৰ হ'ব চাই ল'বা। চ' এতিয়া আহিছোঁ শেষৰ কুৱেশ্যনটোলৈ, তলৰ কোনটো কেন্দ্ৰীয় বেংক পৃথিৱীৰ সবাতোতকৈ পুৰণি বেংক? বেংক অৱ হিন্দুস্তান, ৰিক্স বেংক অৱ ছুইডেন, ভাৰতীয় ৰিজাৰ্ভ বেংক আৰু বেংক অৱ ভেনিচ। তো কোনটো শুদ্ধ আনচাৰ হ'ব তোমালোকে চাই ল'বা। তো এইখিনি কিছুমান ইম্পৰ্টেণ্ট মাল্টিপল চইছ টাইপ কুৱেশ্যন, তোমালোকে এইখিনি চাই থবা, কাৰণ মেট্ৰিক পৰীক্ষাত সমাজ বিজ্ঞানত এনেকুৱা কুৱেশ্যন প্ৰায়ভাগ আহে। যেতিয়া তোমালোকে প্ৰশ্নকাকতখন চাবা ফাৰ্ষ্টতে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। চ' এইখিনি চাই থবা বহুত ইম্পৰ্টেণ্ট, ঠিক আছে। চ' আই হোপ তোমালোকক ভিডিঅ'টো ভাল লাগিলে, যদি ভাল লাগিলে লাইক কৰিবা আৰু তোমালোকে কমেণ্ট কৰি জনাবা যে তোমালোকক আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন লাগেনে নালাগে। যদি তোমালোকক বেলেগ ধৰণৰ মানে 4-5 মাৰ্কৰ কুৱেশ্যন লাগে বা 2-3 মাৰ্কৰ কুৱেশ্যন লাগে তেন্তে কমেণ্ট কৰিবা, মই সেইখিনিও ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি দিবলৈ চেষ্টা কৰিম, ঠিক আছে। চ' এইটো আছিলে আজি ভিডিঅ'টো, ভাল লাগিলে যদি লাইক কৰিবা। চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।